পূৰ্বৰ তুলনাতকৈ হ্ৰাস পালে কাজিৰঙাত গড় হত্যা। 2020 বৰ্ষত গড় হত্যা নিয়ন্ত্ৰণত পূৰ্বতকৈ সফল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। বিশ্ব ঐতিহ্য কাজিৰঙাৰ ক্ষেত্ৰত আন এক ইতিবাচক খবৰ। পূৰ্বৰ তুলনাত নিয়ন্ত্ৰণ হৈছে অসম গৌৰৱ এশিঙীয়া গড়ৰ চিকাৰ। পূৰ্বৰ তুলনাত 2020 বৰ্ষত মাত্ৰ দুটা গড় হত্যা ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙাত। গড় হত্যাৰ গোচৰত আটক হৈছে 38টাকৈ চোৰাং চিকাৰী। পঞ্জীয়ন হ'ল 17টাকৈ গড় হত্যাৰ গোচৰ। 2020 বৰ্ষই সমগ্ৰ বিশ্ববাসীৰ বাবে বিপৰ্যয় কঢ়িয়াই আনিলেও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাবে কঢ়িয়াই আনিছিল কিছু ইতিবাচক চিন্তা, ইতিবাচক খবৰ, কিছু সম্ভাৱনা। কেতবোৰ ইতিবাচক কাৰ্যকলাপে 2020 চনটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাবে এক উল্লেখনীয় বছৰ হিচাপে পৰিগণিত হ'ল। 2020 চনেই নহয়, 2019 চনৰে পৰা কাজিৰঙাত গড় হত্যা নিয়ন্ত্ৰিত হোৱাটো মন কৰিবলগীয়া। বিশ্বজুৰি চলা কোভিড-19 সংক্ৰমণৰ বাবে হোৱা লকডাউন আৰু কোভিড প্ৰতিৰোধৰ কেতবোৰ বাধ্যবাধকতাৰ মাজত কাজিৰঙাত চোৰাং চিকাৰীয়ে গড় হত্যাৰ প্ৰচেষ্টা চলাই আছিল যদিও আশাপ্ৰদভাৱে সফল হোৱা নাছিল। 2020 চনৰ অন্তিম দিনলৈকে ৰাষ্ট্ৰীয় উদ্যানখনত চোৰাং চিকাৰীয়ে দুটা গড় আৰু 2019 চনত তিনিটা গড় হত্যা কৰিছিল। যোৱাটো বৰ্ষত কাজিৰঙাৰ আগ্ৰাতলীৰ বনাঞ্চল আৰু কহৰা বনাঞ্চলত এটাকৈ গড় চোৰাং চিকাৰীয়ে হত্যা কৰিছিল। 2020 চনৰ 9 মেৰ দিনা অগৰাতলীৰ দুৰামাৰী বিলৰ পাৰত আৰু 7 আগষ্টত কহৰা কাঠনিবাৰীৰ সমীপত গড় হত্যা কৰিছিল চোৰাং চিকাৰীয়ে। ইয়াৰ মাজতে ৰাষ্ট্ৰীয় উদ্যানত চলা গড় হত্যাৰ অবিৰত প্ৰচেষ্টা প্ৰতিহত কৰিবলৈ সক্ষম হৈছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীসকলে। 2020 চনত বিগত সময়ছোৱাত বনকৰ্মীয়েই নহয়, আৰক্ষী বা বন্যপ্ৰাণী অপৰাধ নিয়ন্ত্ৰণত জড়িত বিভিন্ন বিভাগৰ উমৈহতীয়া প্ৰচেষ্টাত কাজিৰঙাত গড় হত্যা প্ৰতিৰোধ কৰাত কিছু পৰিমাণে সফলতা পোৱা গৈছিল। বন বিভাগ আৰু আৰক্ষীৰ যুটীয়া প্ৰচেষ্টাত কাজিৰঙাৰ গড় হত্যাৰ বাবে গঢ়ি উঠা চোৰাং চিকাৰীৰ শক্তিশালী নেটৱৰ্ক ভাঙি দিবলৈ সক্ষম হোৱাৰ বাবেই গড় হত্যাৰ বাবে চোৰাং চিকাৰীয়ে চলোৱা প্ৰচেষ্টা ব্যৰ্থ কৰিবলৈ সক্ষম হৈছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। ইয়াৰ পিছতো কিন্তু ৰাষ্ট্ৰীয় উদ্যানখনত চোৰাং চিকাৰী হেঁচা অব্যাহত আছিল। মন কৰিবলগীয়া যে কাজিৰঙাত গড় হত্যাৰ কৌশল চোৰাং চিকাৰীয়ে নিতৌ সলনি কৰাৰ লগে লগে বনকৰ্মীয়েও গড় হত্যা প্ৰতিৰোধৰ বাবে নতুন নতুন কৌশল ব্যৱহাৰ কৰিব লগা হৈছিল। শক্তিশালী কৰিব লগা হৈছিল ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰিচালনা। ৰাষ্ট্ৰীয় উদ্যানখনৰ কাষৰীয়া প্ৰতিখন জিলাৰ আৰক্ষী আৰু প্ৰশাসনৰ সৈতে এক সমন্বয়ো গঢ়ি তোলা হৈছিল, যাৰ বাবে বিগত 2 বছৰত গড় হত্যা নিয়ন্ত্ৰণ কিছু পৰিমাণে সফল হৈছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে 2016 চনত 18টা, 2017 চনত 6টা আৰু 2018 চনত 7টাকৈ গড় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত চোৰাং চিকাৰীয়ে হত্যা কৰিছিল। বছৰটোত গড় হত্যা সংক্ৰান্তত মুঠ 17টা গোচৰ পঞ্জীয়ন কৰি উদ্যান কৰ্তৃপক্ষই 38জন ব্যক্তিক গড় হত্যাৰ গোচৰত আটক কৰিবলৈ সক্ষম হয় বুলি বিভাগীয় সূত্ৰত প্ৰকাশ। দুইটা কেছ মানে এইটো হৈছিলে, আমি এনেই যোৱা বছৰৰ আমাৰ টাৰ্গেট আছিলে এইটো জিৰ' পোচিং কৰিবৰ কাৰণে সম্ভৱ এইটো নোৱাৰিলোঁ, তথাপি মানে এইটো নম্বৰ অফ পোচিং কেছেছ মানে এইটো ভালেমান এইটো প্ৰগ্ৰেছ আমি আনিব বিচাৰিছোঁ। অনলি 2টা কেছ, নম্বৰ অফ আৰেষ্ট আৰাউণ্ড 95 কৰা হৈছিলে, মানে আমাৰ পোচিং কমিলেনে বি মানে এইটো এটেম্প্ট মানে এইটো কমা নাই, তো ভালেমান প্ৰগ্ৰেছ আমি আনি দিয়া হৈছে। আৰু তাৰ লগতে মানে এইটো 2012 চনৰ আৰু 15 চনত কোন আগৰ কেছবিলাকত মানে এইটো লাগি আছিলে, মানে এইটো আপস্কাণ্ড আছিলে, এইবিলাক বি মানে এইটো ধৰা পৰিছিলে। লগতে কাজিৰঙাত মানে এইটো ভালেমান মানে এইটো মাটি ক্ষেত্ৰত বি মানে এইটো এটা এক্সপেঞ্চন আৰু কনচলিডেশ্যন কামবিলাক বি কৰা হৈছিলে। যোৱা বছৰ মানে এইটো আফটাৰ 1985 নতুনকৈ মানে এইটো 3টা টাইপ মানে এইটো নতুন 3টা এডিশ্যন, 7th এডিশ্যন, 8th এডিশ্যন আৰু 9th এডিশ্যন কাজিৰঙাক মানে এইটো এড কৰা হৈছিলে। আৰু আমাৰ 3rd এণ্ড 5th এডিশ্যন মানে এইটো কাজিৰঙা 1985 কৰাৰ পিছত আমি পোৱা নাছিলোঁ, এইটো মাটি বি আমি মানে এইটো পাই গ'ল। আৰু আমাৰ লগতে বান্দৰদুবি, পালকুৱা, চিৰাকুৱা, চিৰাং পাহাৰ আৰু আমাৰ বমৰগুৰি আৰু ইফালে মানে এইটো গোপুৰ ছাইড ক'ত ক'ত আমি পাবলগীয়া মাটিবিলাক এইটো আছিলে, মানে ভালেমান মাটিবিলাক আমি যোৱা বছৰ মানে আমাৰ কাজিৰঙা পাৰ্কৰ মেনেজমেণ্ট কণ্ট্ৰলত মানে আনি দিয়া হৈছে। লগতে এইটো ক'ভিডৰ কাৰণে মানে এইটো টুৰিজম মানে এইটো ইম্পেক্ট হৈছিলে, তথাপি মানে এইটো নৱেম্বৰ ডিচেম্বৰত মানে এইটো ভালেমান এইটো ৰিকভাৰী হৈ গ'ল। নতুনকৈ এপাৰ্ট ফ্ৰম আমাৰ জীপ চাফাৰী, এলিফেণ্ট চাফাৰী, যোৱা বছৰ আমি এইটো বোটিং আৰম্ভ কৰিছিলোঁ বমৰগুৰিত, ভালেমান আমি ৰেছপঞ্চ এইটো পাই আছোঁ। আৰু চিৰাং পাহাৰত মানে এইটো ট্ৰেকিং বি এইটো মানে এইটো আৰম্ভ কৰা হৈছে। তেতিয়া মানুহবিলাক কাজিৰঙা আহিলে মানে এইটো এলিফেণ্ট চাফাৰী,
জিপ সাফারি আর নাও সাফারি ট্রেকিং করিয়ে পারে তো লগতে আমি এটা সাইক্লিং রুট বি আমি অলরেডি মানে একটু সার্ভে বিলাক এটা কমপ্লিট করা হয়ে গেল আর কোন করব এটা লগত মানে একটা কনসার্ন গাঁও বিলাকত আমার ইকো ডেভেলপমেন্ট কমিটি বিলাক কনস্টিটিউট করা একটা প্রসেস চলি আছে এটা কমপ্লিট করা পিছত মানে একটু তোমলোক সাইকেল বিলাক মানে একটু কিনি আমি হ্যান্ড ওভার করে দিম তেতিয়া একটু সাইক্লিং বি মানে একটু আমি কাজিরঙ্গাত মানে একটু করা হব। এফালে 2020 চনতেই কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের সপ্তম অষ্টম আর নবম সংযোজনা ঘোষণা করা হয়। লগতে পূর্বে ঘোষিত রাষ্ট্রীয় উদ্যানখনের তৃতীয় আর পঞ্চম সংযোজনের উপরই দ্বিতীয় আর ষষ্ঠ সংযোজনের এলাকার একাংশ ভূমিও আনুষ্ঠানিকভাবে কাজিরঙ্গার কর্তৃপক্ষের হাতত হস্তান্তরিত করা হয়। একদরে 2020 চনতেই রাষ্ট্রীয় উদ্যানখনের পশ্চিম দিকের কলিয়া ভুমুরা দলংর কাষত পর্যটকর নৌকা বিহারের সুবিধা নব সংযোজিত বান্দরডুবি অঞ্চলের উপরই চিরাং পাহাড়ের ট্রেকিং আর পানপুরত পর্যটকর ইকোট্যুরিজম আরম্ভ করা হয়। যোৱা বছৰটোতে ৰাষ্ট্ৰীয় উদ্যানখনৰ বুঢ়া পাহাৰৰ বনাঞ্চলৰ পটাহিবিল আৰু দেউচুৰ বাগৰি বনাঞ্চলৰ বান্দৰডুবি আৰু কহৰা বনাঞ্চলৰ হালধিবাৰীত জল সংৰক্ষণৰ বাবে বিশেষ প্ৰকল্প শুভাৰম্ভ কৰা হয়। 2020 চনতে গড়ৰ ওপৰত তথ্যচিত্ৰ নিৰ্মাণৰ বাবে কাজিৰঙালৈ আহিছিল বিশ্বৰ আগশাৰীৰ প্ৰাক্তন ক্ৰিকেটাৰ কেভিন পিটাৰছেন। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। সগৌরবে যা 17 বছর ধরে সোনাপুর অঞ্চলত রাইজর সেবার মানসে হোটেল ব্যবসায় আরম্ভ করা অন্যতম এজন অসমিয়া ব্যবসায়ীর কষ্টর ফসল ডিলাইট ধাবা। সদায় থলুয়া খাদ্যর উপর গুরুত্ব দিয়া এই ধাবাত থালি একেবারে কম মূল্য উপলব্ধ। খাদ্য সম্পূর্ণ ঘরুয়া রুচি সমৃদ্ধ এসাজ খোৱাৰ আপুনি ইচ্ছা করেছে নাকি? তেন্তে আহক সোনাপুরের ডিলাইট ধাবালৈ, যত পাব সকল ধরনের উৎকৃষ্ট মানের খাদ্য সম্ভার। যোগাযোগ করক 9954277793 অথবা 9859139171। News Nest. We are unstoppable.